Hi, Class2 children. Good morning, everyone. It's English time. Now, all of you take your English textbook and find out the page number 16. Moromor konihot, tumaluke tumalukor ingraji paithyaputhir 16 page to uliyailua. Today, we are going to learn to write cursive letter. Nisoy bisari paisa? Eya swa. Page number 1616. Aji ami yat thoka activities bur korim. Naine? Yat ki kori bole je ama? Write the missing letters. Yat naikia hoi thoka, lukai thoka, herua. Letter bilak akhor bilak ami likhibo lagibo ar logote tumaloke cursive hikibo lagibo nai ne etia tumalok class 2 pala goi gotike cursive janiboi lagibo tumaloke ami jibilak ebilak je pohu ebilak hoise sapa akhor printed letters ebilak amar likha akhor no hoy likhibole hole amar akhor bokon beleg ase tumaloke bohita koi sapa akhor buroke likhi dia no hoy hekane tumaloke bhal dore কোনবিলাক ছাপা আখৰ কোনবিলাক কার্সিভ লেটাৰ এবিলাক চিনি পাব লাগিব ইয়াত দিয়া আছে যে ৰাইট দা মিছিং লেটাৰ্ছ ইয়াত নথকা হেৰুৱা যিখিনি লেটাৰ নাই সেইখিনি আমি লিখিব লাগে তোমালোকে ভালদৰে চাই যাবা এ আছোৱা এ আছে এটো কেপিটেল লেটাৰ এ আৰু এটো হ'ল স্মল লেটাৰ এ কেপিটেল লেটাৰবিলাক সদায় প্ৰথমতে বহে তাৰ পিছত জিবিলাক স্মল লেটাৰ থাকে হেবুৰ মাজৰ মাজত বহে নহয়নে এতিয়া এটো দিয়া আছে ইয়াৰ পিছত কি নাই স্মল লেটাৰ বিটো আছে কিন্তু কেপিটেল লেটাৰটো নাই তোমালোকে চাই যাবা মই কেনেকৈ লিখিছোঁ এয়া চোৱা এয়া তোমালোকে দেখিছা নহয় এয়া মই কেনেকৈ দিছোঁ এইটো এইটো দেখিছা না এডাল আঁচ দিয়াৰ পিছত তাৰপিছত তোমালোকে এনেকৈ দিবা পাৰিলে কিন্তু একে পাকতে লিখিব লাগে তোমালোকে এতিয়া প্ৰেক্টিচ কৰিব লাগিব তাৰপিছত চিটো দিয়া আছে নহয়নে তাৰপিছত আমি কি লিখিম ডি ডি এটাও দিয়া নাই কেপিটেল লেটাৰো নাই স্মল লেটাৰো নাই তেতিয়াহ'লে আমি প্ৰথমতে কেপিটেল লেটাৰটো লিখোঁ নহয়নে কেপিটেল লেটাৰটো আমি কেনেকৈ আৰম্ভ কৰিম এয়া চোৱা এয়া এনেকৈ আহিলোঁ তাৰপিছত এয়া আৰু এয়া দেখিলানে একে পাকতে হৈ গ'ল তাৰপিছত স্মল লেটাৰটো কেনেকৈ লিখিম আমি এইটো যেনেকৈ লিখোঁ তেনেকৈ আমি লিখিম ওপৰলৈ লৈ যাম এয়া চোৱা তাৰপিছত এতিয়া এইফালে স্মল লেটাৰ ইটো আছে কিন্তু কেপিটেল লেটাৰ ইটো নাই কেপিটেল লেটাৰবোৰ আমাৰ সদায় এই তিনিটা এই মানে তিনিটা লাছৰ ভিতৰতে আমি লিখিব লাগে এয়া চোৱা এইখিনিৰ পৰা মন কৰা মই কেনেকৈ আনিছোঁ এইয়া এইটো ই তাৰপিছত এফ কেপিটেল আছে স্মল লেটাৰটো নাই এই ছেকেণ্ড লাইনৰ পৰা আমি ওপৰলৈ লৈ যাম আহি একেবাৰে তলৰ লাইন পাম আৰু এনেকৈ ঘূৰাই দিম এইটো হ'ল স্মল লেটাৰ এফ ইয়াক আকৌ চাৰিডালেই আঁচ লাগে চাৰিডাল ফ'ৰ লাইনছৰ ভিতৰতে লিখিব পাৰে লিখিব লাগে তাৰপিছত এফ হ'ল নহয়নে ইয়াত কি নাই এফৰ পিছত কি হ'ব জি ইয়াত কেপিটেলো নাই স্মল লেটাৰো নাই গতিকে আমি দুইটা লিখিব লাগিব এয়া চোৱা মই কেনেকৈ লিখিছোঁ এইটো কেপিটেল লেটাৰটো তাৰপিছত সৰুটো আমি কেনেকৈ লিখিম স্মল লেটাৰটো এ লিখা নিচিনাকৈ এইটো লিখিলা তাৰপিছত এইচটো লিখা আছে নহয়নে এইচটো দিয়া আছে তাৰপিছত কি নাই এইটো আইটোৰ কেপিটেলটো আছে স্মলটো নাই একেবাৰে সহজ স্মল আইটো নহয়নে স্মল লেটাৰটো একেবাৰে সহজ এইখিনিৰ পৰা এনেকৈ দিলোঁ ইয়াৰ ফুট এটা থাকে সেইটোৱে তাৰপিছত আই পিছত কি লাগিব জে জেটো লিখোঁতে তোমালোকে বহুত ভুল কৰা কেপিটেল জেটো কেনেকৈ চোৱা আইটোৰ কেপিটেল লেটাৰটো এনেকৈ ঘূৰ খাই এইখিনিতে থাকিব কিন্তু জেটো এইফালে পাৰ হৈ যাব এয়া চোৱা এই ছেকেণ্ড লাইন আৰম্ভ কৰিম আমি
এইটো যে আৰু স্মল লেটাৰটো একেবাৰে সহজ ফুট আছে ইয়াত। তাৰপিছত আহিলে কে, কাৰ্চিভত সদায় পাক এটা থাকেই নহয়নে, এইটো কে। তাৰপিছত এল, কেপিটেল আছে আমি স্মলটো লিখিব লাগে, এই তলৰ আঁচৰ পৰা আমি লিখিম, এইটো এল, লিখিছেনে। তাৰপিছত আমাৰ এম আহিলে, এম টু কেপিটেল টু দুইটাই নাই, কোনোবাই লিখিছিলে কিতাপখন পুৰণা কিতাপ যে, এইখিনি পৰা চোৱা, এইখিনিৰ পৰা আমি এনেকৈ দিলোঁ এনেকৈ দিলোঁ এনেকৈ এম, আৰু স্মলটো হ'ল আমি ছেকেণ্ড লাইনৰ পৰা আৰম্ভ কৰিম, এনেকৈ এনেকৈ লিখিলানে। তাৰপিছত এন, এই ছেকেণ্ড লাইনৰ পৰা আমি পাকটো মাৰি ওপৰলৈ লৈ যাম, আকৌ তললৈ আহিম, তিনি নম্বৰ লাইনলৈ আহিম, আকৌ ওপৰলৈ গ'লোঁ। তাৰপিছত অ' পি, এতিয়া পিটো লিখিব লাগে নহয়নে, পিটো কেপিটেল লেটাৰটো আছে স্মল লেটাৰ নাই, এই ছেকেণ্ড লাইনৰ পৰা আমি কি কৰিম, ওপৰলৈ নিম আৰু এইটো কি হ'ল এনেকৈ থ'ম, পিটো এনেকৈ লিখিব লাগে, লিখিছেনে, এনেকৈ এইটো বন্ধ কৰি নিদিয়ে সৰু পিটো। তাৰপিছত কিউটো, কিউটো চোৱা তোমালোকে ভালদৰে মন কৰা, এই কিউ লেটাৰটো ধুনীয়া কাৰ্চিভ মানে বিয়াৰ চিঠিবোৰত থাকে, কিন্তু বহুতে আখৰটো ভালদৰে চিনি নাপায়, এইটো চোৱাচোন মই কেনেকৈ পাকটো মাৰিছোঁ, এইটো এইটো হ'ল কিউ, দেখিছেনে, এইটো স্মল কিউ, এইটো বহুতে এনেদৰে লিখে বুলি নাজানে, আৰু এইটো এনেকৈ দি পেলাই এনেকৈ থৈ দিয়াৰ। তাৰপিছত আছে আৰ, আৰটো আমি এনেকৈ লিখি তোমালোকে এনেকৈ লিখিলেই হ'ব, এইটো হ'ল স্মল আৰ। তাৰপিছত এছটো, কেপিটেল এছ লিখিব লাগিব নহয়নে, কেপিটেল এছটো এইটো পাক এটা দিবই লাগিব, এইটো পাকটো আমি মাৰিবই লাগিব কাৰ্চিভ যিহেতু। তাৰপিছত টিটো, টিটো সৰু টিটো কেপিটেলটো দিয়া আছে, এইটো তোমালোকে ব্যৱহাৰ নকৰা, কিন্তু এইটোৱে লিখিব লাগে, তেতিয়া আখৰকেইটা দেখিবলৈ ধুনীয়া হয়, এইটো। তাৰপিছত ইউ, ইউৰ পিছত কি আছে, ভি নহয়নে, ভিটো আমি লিখিম, ভিটোতো আমি পাক এটা মাৰিব লাগিব, এয়া একদম ওপৰলৈ এডাল আঁচ পোৱাব লাগিব, এইটো সৰু ভি। ডাব্লিউ নহয়নে, ডাব্লিউটো আমি এয়া এইটো, আৰু সৰু ডাব্লিউটো কোনো কথাই নাই, এনেকৈ লিখিম। এক্স, সৰু এক্সটো আমি এনেকৈ একেপাকতে লিখিব লাগিব, এইখিনিৰ পৰা আমি এইফালে এনেকৈ ঘূৰাই আনিলোঁ, আকৌ এইফালে পোনে পোনে লৈ গ'লোঁ, আকৌ এনেকৈ ঘূৰাই আনিলোঁ, এক্স লিখিলানে, এইটো এক্সটো। তাৰপিছত ৱাই, ৱাই স্মলটো আছে কেপিটেলটো নাই নহয়নে, এতিয়া আমি কেপিটেলটো লিখিব লাগে, ইয়াতো আমাৰ পাক এটা আছে, এই পাকটো দি এনেকৈ কৰি আমি এনেকৈ ঘূৰাই দিম নহয়নে, ৱাই, জেড কেপিটেলটো আছে স্মলটো নাই, আমি স্মলটো এই মাজৰ ঘৰৰ পৰা আৰম্ভ হ'ব, এইটো। গতিকে তোমালোকে আখৰবোৰ ধুনীয়াকৈ চাই চাই লিখিবা, আৰু লিখিব জানিলেহে ধুনীয়াকৈ তোমালোকে, আখৰবোৰ যদি ধুনীয়াকৈ লিখিব জনা নহয় তেতিয়া তোমালোকে কৈছে নহয় ইংলিছ আখৰত বহুত নম্বৰ পাবা নহয়নে, ঠিক আছে, তোমালোকে প্ৰেক্টিছ কৰিব লাগিব, তোমালোকে কেইবাবাৰো লিখিব লাগিব, লিখোঁতে লিখোঁতে তোমালোকৰ আখৰবোৰ যে একদম ধুনীয়া হ'বই, তোমালোকৰ আগৰ শ্ৰেণীৰ ল'ৰা ছোৱালীবোৰ আখৰবোৰ তেনেকৈ লিখি লিখিয়ে ধুনীয়া কৰিছে, এতিয়া তোমালোকে এই ক্লাছ টুৰ পৰা এনেকৈ লিখিব লাগিব, তোমালোকে কেইবাবাৰো প্ৰেক্টিচ কৰিবা নিশ্চয় পাৰিবা, ঠিক আছে, আজিলৈ আহোঁ। তোমালোকে কিন্তু নিলিখাকৈ নাথাকিবা, তোমালোকে ফ'ৰ লাইন বহীত কেইবাবাৰো লিখিবা,